সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। হে গাইস, আপোনালোকক সকলোকে স্বাগতম জনাইছো টিকেমাইণ্ড চেনেললৈ। বন্ধু-বান্ধৱীসকল, আপোনালোকে হয়তো ভিডিঅ'ৰ থাম্বনেল দেখি গম পাইছে যে মই এই ভিডিঅ'টো কাৰ বাবে বনাইছো, বিশেষকৈ স্পেচিয়েলি এই ভিডিঅ'টো কাৰ বাবে। বন্ধু-বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ প্ৰায়বোৰ ভিডিঅ' ভাইৰেল হয়। মোৰ যিবোৰ নেকি ছাবস্ক্ৰাইবাৰ আছে, সেই ছাবস্ক্ৰাইবাৰবোৰতকৈ বিশেষকৈ মোৰ ভিডিঅ'সমূহ বাহিৰা মানুহে চাই, অৰ্থাৎ মোৰ ভিডিঅ'সমূহ ভাইৰেল হয়। আপোনালোকে যদি মোৰ ভিডিঅ'ৰ প্ৰফাইলত যায়, আপোনালোকে হয়তো দেখিব যে মোৰ যে নটিফিকেশ্যনতকৈ বেছি মোৰ ভিডিঅ'সমূহ ছাজেষ্টেড ভিডিঅ'ত আহে আৰু মোৰ বাহিৰৰ মানুহে বেছিকৈ ভিডিঅ'সমূহ চায়। কিন্তু মই কেনেকৈ এই ভিডিঅ'সমূহ ভাইৰেল কৰোঁ, ইয়াৰ বিষয়ত মই আজি আপোনালোকক কেইটামান টিপছ ক'ম। গতিকে বন্ধু-বান্ধৱীসকল, আহকচোন আজি আৰম্ভ কৰোঁ ভিডিঅ'টি। মই শ্ৰী প্ৰাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকেমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। হে গাইস, আপোনালোকে যদি মোৰ লগত কথা পাতিব বিচাৰে তেন্তে মই ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ, যাৰ জৰিয়তে নেকি আপোনালোকে এটা এপছ পাব। সেই এপছটো ডাউনলোড কৰি তাত আপোনালোকে ৰেজিষ্টাৰ ভালদৰে ছাকচেছফুলি ৰেজিষ্টাৰ্ড হৈ তাত চাৰ্চ কৰিব টিকেমাইণ্ড, আৰু টিকেমাইণ্ড চাৰ্চ কৰাৰ লগে লগে মোৰ প্ৰফাইলটো ওলাই যাব আৰু তাৰ জৰিয়তে আপোনালোকে মোক ডিৰেক্টলি মোৰ লগত কথা পাতিব পাৰিব। বন্ধু-বান্ধৱীসকল, মই মোৰ ভিডিঅ'সমূহ কেনেধৰণে ভাইৰেল কৰোঁ, মোৰ প্ৰত্যেকটো ভিডিঅ' ভাইৰেলৰ টপিকৰ ওপৰত বা মোৰ প্ৰত্যেকটো ভিডিঅ' ভাইৰেল হয়, কিন্তু মোৰ প্ৰত্যেকটো ভিডিঅ' কেনেধৰণে ভাইৰেল হয় আৰু মই কেনেধৰণে সেই টপিকসমূহ বিচাৰি আনো যে এইটো সময়ত এইটো ভিডিঅ' মই দিলে ভাইৰেল হ'ব বা হোৱাৰ চান্স থাকে। বন্ধু-বান্ধৱীসকল, ভাইৰেল হোৱাৰ এটা মেইন কাৰণ হৈছে ৱাটচ টাইম। আপোনাৰ ভিডিঅ' যদি যেতিয়ালৈকে আপোনাৰ ভাল ৱাটচ টাইম নাহিব, তেতিয়ালৈকে আপোনাৰ ভিডিঅ'টো ভাইৰেল নহয় বা ইউটিউবে প্ৰমোট নকৰে। কিন্তু আপোনালোকে আপোনাৰ ভিডিঅ'টো হঠাতে কেনেধৰণে ৱাটচ টাইম লৈ আনিব, মেইন এটা কাৰণ হৈছে আপোনালোকৰ ঘৰত যদি মোবাইল আছে বা আপোনালোকৰ যদি বন্ধুৰ কাৰোবাৰ মোবাইল আছে, তেন্তে আপুনি সেই প্ৰত্যেকটোৰ বন্ধুৰ অতি কমেও 25 জন বা 25 জন নহ'লেও 10 জন বন্ধুৰ ইমেইলত আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু ছাবস্ক্ৰাইব কৰি আপোনাৰ ভিডিঅ' যি ভিডিঅ'ই নহওক, সেই ভিডিঅ'টো আপলোড কৰাৰ পাছতে আপুনি ভিডিঅ'টো আনলিষ্টেড কৰি আপলোড কৰি সেই বন্ধুসকললৈ চেণ্ড কৰক। সেই লিংকটো চেণ্ড কৰক। চেণ্ড কৰি বন্ধুসকলক ক'ব যে যদি ভিডিঅ'টো ভালো লাগিছে, ভিডিঅ'টো বেয়াও লাগিছে, ভিডিঅ'টো তোমালোকে সম্পূৰ্ণকৈ ৱাটচ কৰা আৰু কিবা নহয় কিবা এটা কমেণ্ট দিয়া আৰু লগতে এটা লাইক দবাই দিয়া। ইয়াৰ ফলত কি হয়, মই আপোনালোকক কৈ আছো যে যেতিয়া নেকি সেই বন্ধুসকলে আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণ প্ৰপাৰলি ৱাটচ টাইম দিব, তেতিয়া আপোনাৰ ভিডিঅ'টো ভাইৰেল হোৱাৰ চান্স থাকে। আৰু আনহাতে আপোনাৰ ভিডিঅ'টো তেওঁলোকে প্ৰপাৰলি চালেই নহ'ব, আপোনাৰ ভিডিঅ'টোতো যথেষ্ট কোৱালিটি থাকিব লাগিব, কিয়নো তেতিয়াহে অন্য মানুহেও আপোনাৰ ভিডিঅ'টো চাবলৈ মন কৰিব। গতিকে তেওঁলোকক আপুনি কওক যে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু চাই পিনি কিবা এটা কমেণ্ট দিয়ক আৰু লগতে ছাবস্ক্ৰাইব বা লাইক কৰি দিয়ক। তাৰ ধৰণৰ পৰা আপোনালোকে অতি কমেও 10টা যদি আপুনি লাইক কৰে, আপোনাৰ ভিডিঅ'টো যথেষ্ট গ্ৰ' কৰাত কাম কৰে। তাৰ ফলত কি কৰিব, আপুনি ভালদৰে, আপোনালোকে হয়তো জানে যে টেক্সট ভালদৰে লগাব লাগে, থাম্বনেইল ভাল লগাব লাগে, এইবিলাকতো হয়তো আপোনালোকে সকলোৱে জানে। ইয়াৰ পিছত আপুনি ভালদৰে ভিডিঅ'টো আপুনি এবাৰ পুনৰ ৱাটচ কৰক যে মই ভিডিঅ'টো পাব্লিছ কৰিব লাগিব নে নালাগিব, বা ভিডিঅ'টোত মই যি ভিডিঅ' বিচাৰোঁ সেইমতে ভিডিঅ'টো হৈছে নে নাই হোৱা। যদি প্ৰপাৰলি ভিডিঅ'টো হৈছে আৰু সেইসকল ফ্ৰেণ্ডে প্ৰপাৰলি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই দিলে, তাৰপিছত আপুনি আপোনাৰ ভিডিঅ'টো পাব্লিছ কৰি দিয়ক। তাৰ ফলত যেতিয়া আপোনাৰ ছাবস্ক্ৰাইবাৰসকলে চাব, সেই ছাবস্ক্ৰাইবাৰসকলেও যেতিয়া যথেষ্ট আধাতকৈ বেছি হ'লেও যেতিয়া আপোনাৰ ৱাটচ টাইম দিব, তেতিয়া আপোনাৰ ভিডিঅ'টোৰ ভাইৰেল হোৱাৰ যথেষ্ট সম্ভাৱনা থাকে। আৰু এটা মেইন ৰিজন হৈছে ভাইৰেল হোৱাৰ আপোনালোকৰ ভিডিঅ'সমূহ, আপোনালোকে ভাইৰেল টপিকৰ ওপৰত ভিডিঅ'সমূহ বনাওক। বৰ্তমান ৰিচেণ্ট আমাৰ অসমত যি চলি আছে তাৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰক, তেতিয়া আপোনাৰ ভিডিঅ'টো আপুনি ভাইৰেল হৈ যাব। এটা মই আপোনাক সৰল উদাহৰণ দিব বিচাৰোঁ। কোনোবা এটা জেগাত যদি আপোনাৰ মদৰ আড্ডা বহে, সেই মদৰ আড্ডাত যদি আপুনি গাখীৰ বিকিবলৈ যায়, মই ভাবোঁ কেতিয়াও সেই মানুহসকলে গাখীৰ নাখায়। তাত যদি আপুনি মদ বিকিবলৈ যায়, তেতিয়া সেই মদৰ আড্ডাত নিশ্চয় মানুহসকলে মদ খাব। গতিকে বৰ্তমান আমাৰ অসমত যি পৰিস্থিতি চলি আছে, যি বস্তু চলি আছে, তাৰ ওপৰত যদি আপোনালোকে ভিডিঅ' বনাবলৈ চায়, মই ভাবোঁ আপোনালোকৰ 100% ভিডিঅ' ভাইৰেল হ'ব। আপোনালোকে এইটো কৰি চাব পাৰে। বৰ্তমান যি ৰিচেণ্ট, আপোনালোকে চাওক যে ৰিচেণ্ট ইউটিউবত কি বস্তু বিশেষকৈ চাই আছে। আপোনালোকে ইউটিউব পেজটো হোম পেজ খোলাৰ লগে লগে ইউটিউবৰ ওপৰত, আটাইতকৈ ওপৰত যিবোৰ নেকি নিউজ ওলাই থাকে, টুডে যিবিলাক নিউজ ওলাই থাকে, সেই নিউজৰ ভিতৰত চাওক যে আটাইতকৈ কোনটো নিউজে বেছি ভিউজ পাই আছে। যিবোৰ ভিডিঅ'ই নেকি আপোনাৰ
50,000 80,000 1 লাখ ভিউজ পাই আছে আপুনি তাৰ ওপৰত যদি ভালদৰে ষ্টাডি কৰি ভিডিঅ' বনাবলৈ চেষ্টা কৰে মই ভাবো আপোনাৰ ভিডিঅ'টো নিশ্চয় ভাইৰেল হ'ব গতিকে আপোনালোকক ক'ব লগা কথা ইমানে আছিলে আৰু কিছু কথা ক'ব লগা আছে মই ভিডিঅ'টো বেছি দীঘলীয়া নকম বুলি ইমানতে সামৰি মাৰিছো যদি আৰু ইয়াৰ বিশেষকৈ আৰু বেছি যদি আপোনালোকক কিছু গাইডলাইনছ লাগে মোক তলত কমেন্ট কৰিব মই ইয়াৰ বিষয়ত আপোনালোকক আৰু ভিডিঅ' বনাবলৈ চেষ্টা কৰিম গতিকে বন্ধু বান্ধৱীসকল আজিলৈ ইমানে যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেন্ট কৰিবলৈ নাপাহৰিব আৰু যিসকল লোকে মোৰ পৰিয়ালৰ নতুনকৈ আহিছে প্লিজ তেওঁলোকে সাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম